প্ৰথমতে মই আপোনালোকৰ চেনেলক ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকে প্ৰতি বছৰে আহি আমাক সহায় সহযোগ কৰে এইবাৰ আমি শ্ৰীমন্ত শংকৰদেৱ গোটানগৰ সত্ৰৰ সৌজনত পাঁচদিনীয়াকৈ বৰ্ণাঢ্য কাৰ্যসূচীৰে ৰাস উদযাপন কৰা হৈছে নামবাৰী নামবাৰী সত্ৰত আমাৰ ইতিমধ্যে আজি চতুৰ্থ দিনৰ কাৰ্যসূচী চতুৰ্থ দিনৰ কাৰ্যসূচীত আমাৰ বিশেষ আকৰ্ষণ আছে শ্ৰীমন্ত শংকৰদেৱ বিৰচিত কেলিগোপাল নাট ভাওনা প্ৰদৰ্শন ইতিমধ্যে আমাৰ শোণিতপুৰৰ পৰা তেখেতসকল ভাওনা প্ৰাৰ্থী আহি পাইছে আৰু কিছু কিছু মুহূৰ্তৰ পিছতেই ভাওনা প্ৰদৰ্শন হ'ব আমাৰ ভক্তপণ ৰাইজে উপভোগ কৰিব আমাৰ গোটেইকেইদিন পোন্ধৰ তাৰিখৰ পৰাই যি কাৰ্যসূচী আমাৰ হৈ আছে আমাৰ সুকলমে চলি যাই আছে আৰু ৰাইজেও বহুত আনন্দেৰে উপভোগ কৰি যাই আছে মই এই চেগতে সমূহ ৰাইজক অহাকালিৰ যি আমাৰ ৰাস ৰাসৰ বিশেষ আকৰ্ষণ আছে সেই কাৰ্যসূচীটোও যাতে আমাক পৰিচালনা সমিতিক সুচারুরূপে চলাই নিয়াত রাইজে সহায় সহযোগ করে তার আমি রাইজলে অনুরোধ করেছো আমার এই সত্রফা ওঠারশ এক সনতে স্থাপিত হওয়া আর তারপিছত গিয়ে আমি উনিশশো সেভেন্টি সেভেন্টি সিক্সরপাড়া আমি ইনৈশশো ছিয়াত্তর সনেরপর আমি ইয়াতে ইসর আয়োজন করছো মাজতে কেবছরমান বন্ধ আসলে তারপর আমি আজি দু হাজার ওঠের সনেরপর এই রস চলাই আসো ইয়াত আপোনাৰ বিভিন্ন জাতি জনগোষ্ঠীৰ মানুহে বসবাস কৰে ইয়াৰ মাজত আমি ৰাসখন উদযাপন মানে খুব সুন্দৰভাৱে পৰিচালনা কৰি আছোঁ লগতে যিসকল ব্যক্তি বা অনুষ্ঠানে আমাক দান বৰঙণি দি পেলাই সহায় কৰিছে তেওঁলোকলৈ আমি শ্ৰীমন্ত শংকৰদেৱ গোটানগৰ সতৰ্ৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা